একটা পার্টি আছে, এইগুলা হেমাইস পার্টি। সিংগেল নহয় মানে সিংগেল শ্বুট মোৰ নাই, আজি মোৰ কাপল শ্বুট আছে, কাপল শ্বুট মানে সাউথ ইণ্ডিয়ানৰ, গতিকে এফালে মইতো ৰেডি, তাৰপিছত এফালে ৰেডি হৈ আছে হিৰো গ্ৰুম আৰু এইফালে মেকআপ কৰি আছে, আৰু এইফালে চবেই এইফালে লাগি আছে আৰু। গতিকে মই ভাবিলোঁ মই একেবাৰে ৰেডি হৈ আপোনালোকৰ লুকটো দেখুৱাম নেকি, গতিকে এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, তাৰপিছত এইফালে ৰেডি কৰি আছে, কাৰণ আমাৰ শ্বুটৰ লোকেশ্যনটো বেলেগ, আমি যাম এতিয়া ৰেডি হৈ এক ঘোচা মাৰিম এতিয়া জাগৃতক। অ' নহয় অ' চৰি, মই ভাবিছোঁ জাগৃতে মোক বোলে জোকাই আছে। অ'কে গাইজ, কথাটো এইটো মই ভাবিছোঁ যে মোক জোকাই আছে, গতিকে মই তাইক কলেজ কৰিলোঁ আৰু এক পইচা মাৰিম বুলি, সেইটো কথা নহয়। এতিয়া মই ৰেডি হৈ গ'লোঁ, এতিয়া আমাৰ কি বুলি কয় হিৰো ৰেডি হৈ আছে, মানে আজি যে কাপোৰ শ্বুট আছে, গতিকে কেনেকুৱা হ'ব আপোনালোকে গম কি বুলি কয়তো দেখুৱাই থাকিম, জনাই থাকিব। আমি এতিয়া বহুত গৰমত এইটো খাম, বহুত বাঢ়ি আছে এইটো ন, এইটো শ্বুটৰ মাজে মাজে খাই থাকিম কাৰণ বহুত গৰম দিছে। আৰু একচুৱেলি আমাৰ শ্বুটটো কি হ'ল ন, বহুত মানে আমি বহুত বাধা বিঘিনি পাৰ কৰি শ্বুটটো কৰিছোঁ দেই, সঁচা কথা। দুবাৰ শ্বুটটো আমি প্লেনিং কৰিছিলোঁ, দুবাৰ কেঞ্চেল হ'ল সেই বানপানী, তো তেনেকুৱাতে আজি ঠিক কৰা হ'ল, গতিকে চবখিনি মিলাই পেলাই আজি শ্বুটটো কৰি আছোঁ। বাকী এইফালে ৰেডি হৈ গ'লে চিধা লোকেশ্যনলৈ যাম। ৰাজ ভাইটি কিবা ক'বা নেকি? মই একো নকওঁ, মই ইমানেই ক'ম যে শ্বুটটো হৈছে ভাল লাগিছে না বেয়া লাগিছে কমেন্ট কৰি কলেহে কম পাম ন, পয়েন্ট হে আই প্রেস দেসি বয়স কবি আছে। ও এফলে হৈ আছে আৰু, তো গাইস হৈ থাকক, লিপষ্টিক লগাইছে দে এফলে লড়াক, ও ঠাতুর লালে না কিবা কৈছা, কোনোবাই লগালে আহিব পাৰে লিপষ্টিক এনে কৰি লগাম ৰঙা লেঞ্জাৰ। গাইজ এতিয়া আমি আহিছোঁ ডিব্ৰুগড়, এখন হৈছে জালান মন্দিৰ, গতিকে ইয়াতে শ্বুট কৰা হ'ব, ধুনীয়া হৈছে এফালে লোকেশ্যনটো, এখন এখন মন্দিৰ হয় আৰু যিহেতু কাপোৰ শ্বুট হয় চাউথ ইণ্ডিয়ান, গতিকে মন্দিৰ চন্দিৰ অকণমান ভাল লাগিব নহয় জানো, গতিকে ইয়াতে আহিছোঁ যে শ্বুট কৰিবলৈ। বাকী বহুত গৰম আৰু আপোনালোকে আগতে মই কৈছোঁ মোৰ ভিডিঅ'বোৰত যে মেকআপ কৰিলে বহুত বেছি ঘামো কাৰণ স্কিনটো বহুত বেছি অইলি, আৰু অভিয়াছলি গৰম দিছে তো ঘামিমেই কিন্তু স্কিনটো অইলি, গতিকে সেইবাবে আৰু মেকআপ কৰোঁতে মানে অকণমান সাৱধান হ'ব লাগে। আৰু আজি প্ৰভা বাইদেউ মেকআপ কৰিছে, বহুত দিনৰ পিছত তাইক লগ পাইছোঁ, গতিকে সেইটো এটা বেলেগ এক্সাইটমেণ্ট আছিলে, আৰু শ্বুটো বহুত দিনৰ পিছত কৰিছোঁ, সেইটো ভাল লাগি আছে। আৰু তুমি কিবা ক'বানে মডেল মডেল মানে এতিয়া ভিডিঅ'টো শ্বুট হ'ব, কেনেকুৱা লাগিছে? এক্সাইটেড আছো আৰু এতিয়া তোমাৰ লুকটো দেখুৱাই দিছোঁ মই, তোমাৰ তোমাৰ চেনেলটো ভাল লগা নাই খালি, চেনেলটো তো তাকে আজি আমি তেতিয়া শ্বুট কৰিম, চাব ফটোজবোৰ পাব, ৰিলৰ ৰূপত পাব, ফটোৰ ৰূপত পাব, সেইখিনি পাব, চাই থাকিব। বাকী আজি বিহাইণ্ড দ্য চিনহে আছো আৰু এইফালে, আৰু এইফালে গাই শ্বুট চলি আছে আৰু তেনেকৈ আৰু গৰমৰ মাজতে। মোৰতো বহুত দিগদাৰ হয়, বহুত বেছি দিগদাৰ হয় মোৰ, লাষ্টলৈকে মোৰ মানে ফেচত মেকআপে নাথাকে, মানে কেনেকুৱা অৱস্থা হয় মানে ঘামি মেলি এটাই হৈ যায় আৰু, অলমষ্ট মোৰতো শেষেই হৈ গ'ল, বাকী এইফালে চলি আছে অকণমান, তাৰপিছত খতম হ'ব আৰু। আৰু এয়া যিহেতু মন্দিৰ হয় গতিকে এইফালে এইটো দেৱীমাৰ মন্দিৰ, এফালে এইফালে ৰাধা কৃষ্ণৰ মন্দিৰ আছে, ধুনীয়া লোকেশ্যনটো। আৰু এনেও ভাল পৰিৱেশৰ মাজত যদি চাৰিওপাশ যদি কিবা এটা এনেকুৱা সুন্দৰ পৰিৱেশৰ মাজত কিবা এটা কৰা হয় এনেও মনটো ভাল লাগি থাকে, গতিকে সেয়াই আৰু শ্বুট এটা কৰোঁতে মনটো ভাল লাগি থকাটো বহুত দৰকাৰ হয়।
কারণ আমার এই থপরাটো বহুত ইম্পর্টেন্ট থাকে, আমি ইয়ারপরে সব বস্তু করবো লাগে নয় না, গোটে এক্সপ্রেশনে হোক বা পোস্টে হোক, তো তাকে আর গতি ইমান ধুনিয়া পরিবেশের মাজে শুট এটা করেছো, খুবই ভাল লাগিছে। আর আমার শুট কমপ্লিট হল, এটা শুট করে আকো স্টুডিওতে আহিছো, আকো এতিয়া মানে গোটেখিনি শেষে হওয়া অবস্থা আর লাস্টখিনি, আর ইয়াত শুট করে বহুত ভাল লাগিলে। তোমার কেনেকুৱা লাগিলে শুট করে দীপা? আজি শুট করে ভাল লাগিলে। হ্যাঁ, তাকে এতিয়া লাই লাই চাই দেখিব। মানুহক পোহৰ বিলাই থাকা তাৰে কামনা কৰিছো। আৰু এফালে ফুলপ্ৰভা সদায় ফুল নিচিনা হৈ থাকা, তোমাৰ নামটো কি? দীপ, তুমিও দীপ নিচিনা জ্বলি থাকা নেকি? দীপ দীপক তুমি ইয়াৰ ভাইটি নিজ নাকি? আর মোর একু কাম নাই, কৃতিকা মানে কি? কৃতিকা নক্ষত্র আর কি হয়, কিনা আসিল পাহরিল, কিন্তু কৃতিকা নামের নক্ষত্র আছে, কিন্তু মো একু কামর নয় গাইস, মো কথা পাতি আর যদি ভালো লাগে তাহলে প্লিজ অকণমান মোটিভেট করবো, আর এই ভন্টিজনীকো অলপ সাবস্ক্রাইব করে দিব পিছফালের জনী। ও গাইস, থ্যাংক ইউ, বাই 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 বাই।